ৰুমাল হাই কিদু দেখিছো অমিতাৰ পাতৰ জুস এইবিলাক চোতাল বগৰা খাবলৈ মজা আজি ভিডিঅ'টো হামা খাবলৈ গৈ আছে তো বোলো ঘৰলৈ দিয়ে যাওঁ হাই ফ্ৰেণ্ডছ গুড মৰ্ণিং সকলোকে নমস্কাৰ আৰু স্বাগতম মোৰ পুনৰ নতুন এটা ভিডিঅ'লৈ কাৰণ বহুদিন ধৰি হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ তাৰমানে কিয় ভিডিঅ' দিব পৰা নাই আৰু ঘপককৈ গুজৰাটৰ পৰা ডাইৰেক্ট ঘৰলৈ কিয় আহিলোঁ আৰু কি হৈছে তাত আজি সকলোবোৰ কথা আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিবলৈ বাহিৰিছোঁ আপোনাৰ ভিডিঅ'বোৰ চাব আৰু মই এতিয়া মৰ্ণিং ৱাক কৰি কৰি ঘৰলৈ গৈ আছোঁ ঠিক আছে তো ভিডিঅ'টি এতিয়া আৰম্ভ কৰোঁ এইফালে খোজকাঢ়ি গাড়ী থাকোঁতে এয়া চাওক পুৰা ধাননি পথাৰ গাঁৱৰ পৰিৱেশ এয়া দেখাই দিছোঁ ধানবিলাক পকিবলৈ হ'ল আৰু চ' গাইজ এতিয়া মানে আচল কথাটো কওঁ নেকি মানে মই যেতিয়া গুজৰাটত আছিলোঁ ন এদিন কি হ'ল ৰাতিতো শুইছিলোঁ পুৱাই উঠি মানে এনেকুৱা জ্বৰ উঠিছে ন তাৰপৰা ঠিক আছে তাৰপিছত দুদিন পিছত হস্পিটেললৈ গৈছোঁ ব্লাড টেষ্ট কৰিছোঁ তাৰ ডক্টৰে মানে সেইফালে ডক্টৰে কৈছে যে ডেংগু হোৱা বুলি তাৰপিছত ৰুমলৈ মানে গুচি আহিছিলোঁ কাৰণ হ'লেও বাহিৰত বহুত ভয় লাগে ন যেতিয়া আহিছিলোঁ তাৰপিছত মানে একদম নাৰ্ভাছ হৈ গৈছিলোঁ তাৰপিছত কি কৰিলোঁ মই নেক্সট দিনাখন ঘৰলৈ গুচি আহিলোঁ মানে যেতিয়া গুজৰাটৰ পৰা মানে ঘৰলৈ আহিছিলোঁ ন ডাইৰেক্ট অসমলৈ অহাৰ ট্ৰেইন নাছিল মানে একমাহ ডেৰমাহৰ কাৰণে বন্ধ আছিলে তাৰপিছত মই ডাইৰেক্ট গুজৰাটৰ পৰা মুম্বাইলৈ আহিছিলোঁ মুম্বাইৰ পৰা অসমলৈ গুচি আহিছিলোঁ মানে ঘৰত আৰু তাৰপিছত এতিয়া ইয়াত আহি শেষত টেষ্ট কৰিছিলোঁ হয় অলপ অকণমান মানে ডেংগু ধৰিছে আৰু এতিয়া মানে হৈ গ'ল ঠিক হৈ গ'ল এতিয়া একো প্ৰব্লেম নাই এতিয়া পুৰা একদম টটনা হৈ গৈছোঁ অসুবিধা নাই ইমান হেৰি নাছিলে আৰু ঔষধবিলাক এতিয়াও মানে খাই আছোঁ ঔষধবিলাকো খাই আছোঁ আৰু এতিয়া টনটনা হৈছে আৰু কি কি ঔষধ খাওঁ আপোনালোকক মই দেখাম ঘৰত যাই এতিয়াতো পুৰা মৰ্ণিং ৱাক কৰি আহিলোঁ আৰু ইয়াতে বহিলোঁ অলপমান লগৰবিলাক গুচি গ'ল এতিয়া চ' গাইজ একচুৱেলি মানে ঘৰলৈ অহা কথা নাছিলে কিন্তু হ'লেও বাহিৰত ভয় লাগে ন সেইকাৰণে আহিলোঁ আৰু ইয়াত আহি একদম পুৰা একদম সুস্থ হৈ গ'লোঁ এতিয়া কোনো অসুবিধা নাই ইয়াত ভালেখিনি টাইম বহিলোঁ ইয়াতে আৰু এতিয়া ঘৰত যাওঁ ঘৰত যাই কিনে কাম আছে তো গৈ থাকোঁ নেকি চ' ফ্ৰেণ্ডছ ঠিক আছে মই এতিয়া ঘৰলৈ গৈ আছোঁ ফ্ৰেছ হৈ ল'ব লাগিব আৰু আগলৈ ভিডিঅ'টো চাব দে আজি ভিডিঅ'টো হামাকা হ'বলৈ গৈ আছে তো বোলো ঘৰলৈ দিয়ে যাওঁ আৰু এইখন হ'ল আমাৰ ঘৰৰ পদূলি মুখখন এয়া চাওক পুৰা বাঁহৰ কামি মানে যা যোগাৰ কৰি থোৱা হৈছে অলপ পিছত কাম কৰিব লাগিব আকৌ এয়া দেখিছ এইটো যে দেখিছ এইটো এটা হ'ল মিক্সাৰ মেচিন এইটো মানে নতুন কিনি লৈ আহিছোঁ এয়া দেখিছোঁ এইটো যে কিনি লৈ আহিছোঁ ন ইয়াৰ মানে উদ্দেশ্য আছে উদ্দেশ্যবোৰ আপোনালোকক ক'ম বাৰু এয়া দেখাই দিছোঁ মেচিনটো দেখাম আপোনালোকক চাব এইটো কোম্পানীৰ নাম দিয়া আছে এইটো এয়া আৰু এইটো হ'ল পানী গৰম কৰা মেচিন সেইটো লৈ আছোঁ এইটোৰ মানে দৰকাৰ আছে দৰকাৰবোৰ আপোনালোকক ক'ম বাৰু এয়া দেখাই দিছোঁ এইটো লৈ আহিছোঁ দৰকাৰ আছে কাৰণে লৈ আহিছোঁ চ' গাইজ এইটো দেখিছ এইটোৱে হ'ল মিক্সাৰ মেচিনটো এয়া দেখাই দিছোঁ ধুনীয়াকৈ আপোনালোকক এয়া চাওক কালাৰটো বঢ়িয়া লাগিছে কালাৰটো ভাল লাগিছে বেয়া লাগিছে আপোনালোকে কমেণ্টত জনাবচোন এয়া আৰু এইটো হ'ল চুইচটো লৈ আহিছোঁ আকৌ লাগিব নহয় এয়া চাওক এইটো কোম্পানীৰ নামটো হয় তাৰমানে মিক্সাৰ মেচিনটো অনাৰ উদ্দেশ্য কি জানো মই পুৱাই পুৱাই মানে ডেইলি অমিতাৰ যে পাতবিলাক আছে অমিতাৰ পাতৰ জুচ বনাই খাওঁ আগৰে পৰা খাই আছোঁ মানে এই হেৰি মানে বেমাৰ যে হৈছে সেইকাৰণে জুচ বনাই খাই আছোঁ সেইকাৰণে উদ্দেশ্য হ'ল মেচিনটো সেইকাৰণে লৈ আহা চ' ফ্ৰেণ্ডছ পুৰা দিন মানে কাম কৰি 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 এই দিনৰ বেৰাখন এইখনে মানে আজি দি দিলোঁ পুৰা দিন কাম কৰি লৈ আছাওক এইখনে হ'ল বেৰাখন দিনৰ তো আজি কৰিলোঁ আৰু আবেলি হৈ গ'ল গা ধুব লাগিব এতিয়া আৰু হ্যাঁ চাই থাকক পুৱাৰে পৰা আবেলিলৈকে কাম কৰিলোঁ আৰু কাম কৰি কৰি এই যিখন লম্বা বেৰখন আছে এইখন আজি মানে পুৰা একদম কমপ্লিট কৰি দিলোঁ আৰু আমাৰ সেই ফুল গছজোপা যে দেখিছোঁ এই গছজোপা মানে বাৰ মাহে এনেকৈ ফুলি থাকে ফুল যেতিয়া ঘৰত ফুলে কিমান ভাল লাগে মনটো হয়নে নহয় কওকচোন কমেণ্টত জনাব ফুলটো কেনেকুৱা মানে দেখি কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব মোক হ'লে একদম ধুনীয়া লাগে ফুল গছজোপা এইফালে আছে আমাৰ চোতাল বগৰা এয়া চাওক তাৰমানে এই হাঁহবিলাকৰ কথা কৈছোঁ বঢ়িয়া লাগে এয়া চাওক খাবলৈতো আৰু মজায় চ' গাইজ পুৰা দিন কাম কৰি মানে আবেলিৰ সময়ত গাটো ধুই ল'লোঁ আৰু এতিয়া লং পেণ্ট পিন্ধিব লাগিব কাৰণ ঠাণ্ডা ঠাণ্ডা মানে পৰিছে আৰু এতিয়া মানে লং পেণ্টটো পিন্ধি বাহিৰ হৈ যাওঁ
রাস্তা লই তো বাউ হাতত কি পিন্ধিছি ঘড়ি হয় নাকি হ্যাঁ কি ঘড়ি তা নাম কি ঘড়ি এই ঘড়িটা কি খাওয়া যায় নাকি ইলা বা ঘড়িও খাওয়া যায় নাকি হ্যাঁ বাপ রে ঘড়ি খাবি নাকি আরো এটা এইফালে এটাও ঘড়ি নতুন নতুন বস্তু বাইরেছে না আমার সময় নাছিল এই বিছনা নানিবি বিছনা নানিবি সি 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 নানিবি খা তো বাহ খাওয়া যায় নাকি দে খা খা মারি থাকা নাকি তাক দাঁতগুলা নষ্ট হব দাঁতগুলা নষ্ট বিছনা নাখাবি এই বিছনা নাথাবি খা দাঁত একদম শেষ হয়ে যাব আজি স্কুলত গেছি দুইবার গেছি স্কুলত না হয় নাকি ডেইলি স্কুলত যাবি হ্যাঁ ডেইলি স্কুলত যাব লাগে ওতে স্কুলত লগ পাওয়া যায় না হ্যাঁ বহুত লগ পাওয়া যায় স্কুলত যাবি ডেইলি হ্যাঁ সকালে ঘুরিয়া স্কুলত যাবি না যাবি ক ডেইলি ক মই ডেইলি স্কুলত যাম অত্যাচারী মাল এটা ঠিক আছে না আসি না দে তোর মাতে মিষ্টি লৈ আনাহে নানাচিবি তে নানাচি নাই দে হ'ব চ' গাইজ মই যে কৈছোঁ আপোনালোকক কি ঔষধ খাওঁ আৰু পুৱাই আৰু সন্ধিয়া তো আপোনালোকক মই দেখাই দি আছোঁ চাব দে এইফালে হ'ল এয়া দেখিছ অমিতাৰ পাতৰ যুঁজ এইবিলাক এয়া দেখাই দিছোঁ অমিতাৰ পাতৰ যুঁজ হয় এয়া ইমানখিনি আছে ইমানখিনি আছে আৰু কেতিয়াবা বেছিও হয় ইমানখিনি হয় কম নহয়কৈ বেছি হয় প্ৰায় তো পুৱাই ইমানখিনি আৰু সন্ধিয়া ইমানখিনি খাওঁ এয়া চাওক এইটোৱে হ'ল মেইন ঔষধ এয়া চকাইজ ঠিক আছে এতিয়া মানে সন্ধিয়া হৈ গ'ল আৰু কাপোৰ চাপোৰ পিন্ধি ল'লোঁ এতিয়া বাহিৰলৈ যাওঁ আকৌ পুনৰ নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাম আৰু আপোনালোকে ভিডিঅ'টো আছে কেনেকুৱা পালে কমেণ্টত জনাব লাইক কৰিব আৰু যোনে যোনে নতুন আহিছে চেনেলত ছাবস্ক্ৰাইব কৰি দিব দেই প্লিজ তো আজিলৈ ইয়াতে বাই বাই ছাবস্ক্ৰাইব নাও এণ্ড প্ৰেছ দ্য বেল আইকন নেভাৰ মিছ এন আপডেট